এই নিরীহ জীব জন্তুবিলাক এনেকৈ হত্যা কৰা আৰু চিকাৰ কৰা খেলটো মোৰ একেবাৰে ভাল নালাগে দেউতা। বেয়া বহলিকা কিটো আছে? চিকাৰ কৰাৰ চখ আমাৰ দৰে উচ্চ বংশৰ এটা পৰম্পৰা। উচ্চ উচ্চ দেশত ভোক আৰু আকালে কিমান মানুহক জুৰুলা কৰিছে। কৃষক আৰু শ্ৰমিক শ্ৰেণীক ব্ৰিটিছৰ শাসনে শোষণ কৰিছে। এনেকুৱা যেন আমি ব্ৰিটিছক অনুকৰণ কৰিব লাগে দেউতা। Himself. Hello, Sunny. Old furniture. Please come inside.